নমস্কাৰ মানুহ, ওয়েলকাম টু উমাংস আপডেট। আজি আপোনালোকক চিনাকি কৰাই দিম এগৰাকী ব্যক্তি যিগৰাকী সশস্ত্ৰ সংগ্ৰামত বিশ্বাসী আছিল, কিন্তু বৰ্তমান তেখেত এজন সফল কৃষি বিপ্লৱী। গতিকে আহকচোন চাওঁ আমি ভিডিঅ'টো। আৰু এসময়ৰ সশস্ত্ৰ বিপ্লৱী, বৰ্তমানৰ এজন সফল কৃষি বিপ্লৱী, এগৰাকীয়ে হৈছে দিগন্ত কুটুম। মাটিৰ মমতাৰে হাতত তুলি লৈছে নাঙল, কণ্ঠত বিহু নামৰ মৌ জোকাৰ। সশস্ত্ৰ বিপ্লৱৰ সেনাধ্যক্ষ পৰশ বৰুৱাৰ সংগী আছিল এইগৰাকী দিগন্ত কুটুম। আৰু মূলসুঁতিলৈ ঘূৰি আহি এতিয়া দিগন্ত কুটুমে বোকাখাটত কৃষি কৰ্মত সফলতাৰে আগুৱাই গৈছে নিজৰ জীৱন যাত্ৰা। এসময়ত হাতত মৰাণাস্ত্ৰ আছিল আৰু আজি হাতত নাঙল। বিহু আহিলেই মতলীয়া হয় এইজনৰ বিহুৱাৰ মন। আমি আপোনালোকক ক'ম তেখেতৰ কথা। 1986 চনৰ পৰা 1991 চনলৈকে সংযুক্ত মুক্তি বাহিনীৰ সশস্ত্ৰ সংগ্ৰামৰ কেডাৰ আছিল দিগন্ত কুটুম, বৰ্তমান এজন সফল কৃষক। গতিকে এই সকলোবোৰ কথা আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু এই বিহুৰ বতৰত তেখেতৰ বিহু নৃত্য বা বিহু নাম, আমি বিহু নাচ, এই সকলোবোৰ আমি আহিছোঁ যেতিয়া আপোনালোকলৈ আগবঢ়াম। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক। 1991 চনত অসমৰ আৰক্ষীৰ জালত পৰিছিল, যোৰহাট জেলত কটাই অৱশেষত মূল সুঁতিলৈ আহিছিল। পৰৱৰ্তী সময়ত কৃষি কৰ্মত বৰ্তমান এগৰাকী সফল কৃষক। এসময়ত হাতত বন্দুক, হাতত বিহু আহিলেই বন্দুক আঁতৰাই এতিয়া কণ্ঠত বিহু, হাতত নাঙল। গতিকে বিহু বতৰত নাচত মতলীয়া হৈ পৰিছে এইগৰাকী। আমার কথা
আচলতে মই 84 চন মানৰ পৰা মই সংযুক্ত মুক্তি বাহিনীৰ লগত জড়িত, কিন্তু মই ফিজিকেলি 1987 চনত মই প্ৰশিক্ষণ ল'বলৈ বোকাখাটৰ পৰা মই শিৱসাগৰলৈ মোক লৈ গৈছিলে। শিৱসাগৰৰ পৰা মই সোণাৰী হৈ আপোনাৰ নাগালেণ্ডত আমাক থৈ আহিছিলেগৈ অসমৰ পৰা আমাৰ কেডাৰসকলে। তাৰ পাছৰ পৰা এনএছিয়নৰ তত্ত্বাৱধানত আমি নাগালেণ্ডৰ এনএছিয়নৰ যোগেদি আমি ট্ৰেইনিং লৈছিলোঁ। তাৰ পাছতে মই ট্ৰেইনিং লোৱাৰ পাছতে মই গৈছিলোঁ কাছিনলৈ। কাছিনলৈ আমাক লৈ গৈছিলে কাছিনত উচ্চ প্ৰশিক্ষণৰ কাৰণে। তাত উচ্চ প্ৰশিক্ষণ দিয়াৰ পাছত প্ৰায় 4-5 বছৰমান তাতে আছিলোঁ। তাৰ পাছত অসমলৈ আহিলোঁ, যেতিয়া ৰাইন বজৰঙৰ দিনত আহিছিলোঁ। অসমত থাকিলোঁ কিছুদিন, থাকি সংগঠনৰ কাম কাজ কৰিলোঁ। কৰাৰ পাছত মই 91 চনমানতে মই পুলিচৰ হাতত ধৰা পৰিছিলোঁ। তাৰ পাছতে মই যোৰহাট জেলত আছিলোঁ। যোৰহাট জেলৰ পৰা মই 93 চনত যেতিয়া মই ওলাই আহিলোঁ, ওলাই আহি ঘৰত আছোঁহি। ঘৰত থকাৰ পাছত মই বিয়া পাতিলোঁ। বিয়া পতাৰ পাছতে মই যেতিয়া সাংসাৰিক হ'লোঁ, সাংসাৰিক হোৱাৰ পাছতে মোৰ এই মূল ব্যৱসায় বুলি ক'বলৈ গ'লে মই প্ৰথমতে সৰিয়হ ব্যৱসায় কৰিছিলোঁ, নিজে সৰিয়হ খেতি কৰিছিলোঁ। তাৰ পাছতে মই খেতিটো আছেই, এতিয়া খেতিৰ লগতেই জড়িত আৰু সমাজৰ 2-টা কাম তেনেকৈ কৰি থাকোঁ, ছ'চিয়েল কাম কৰোঁ। আমাৰ দন্তীমুখত যি ভাগৱত পাঠ বহাগ মাহতে হয়, সেই ভাগৱত পাঠৰ প্ৰথম বছৰৰ পৰা মই কণ্টিনিউ মই 11 বছৰ সভাপতি আৰু সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলোঁ এই ধনশ্ৰীমুখৰ ভাগৱত পাঠ সমিতিৰ। এতিয়া বৰ্তমান মই নাই, এতিয়াও সেই ভাগৱত পাঠ বহাগ মাহতেই হয়। তেনেকেই মই সমাজৰ কামো 2-টা কৰি আছোঁ আৰু মই বিশেষকৈ খেতিৰ লগতে আৰু জড়িত। মোৰ 2টা ল'ৰা আছে, ল'ৰাকেইটাক মই মানুহ কৰাৰ স্বাৰ্থত তেওঁলোকৰ লগত কিছুদিন সময় কটালোঁ। মই এতিয়া বৰ্তমান মই অলপ ফ্ৰী হৈছোঁ আৰু এনেকৈ আৰু এতিয়া 2-টা সমাজৰ কাম কৰি থাকোঁ আৰু। কাছিনত পৰা চিনলৈ গৈছিলে, বিশেষকৈ বম স্কোৱাডৰ ক্ষেত্ৰত। আচলতে মই বমৰ মোক ট্ৰেইনিং দিবলৈ মানে চিনলৈ লৈ গৈছিলে। ঠিক চিনলৈ লৈ গৈছিলে মানে চীন ব্ৰহ্মদেশৰ আৰু চীনৰ যিটো বৰ্ডাৰ এৰিয়া, এখন গাঁৱত মানে চীনৰ প্ৰশিক্ষকে আমাক শিকাইছিলে। পৰেশ বৰুৱাকতো মই 4 বছৰ আছিলোঁ, 4 বছৰে একেলগে থকা নিদৰে আছিলোঁ। সময়ত আপুনি অত্যাধুনিক মাৰাষ্ট্ৰলৈ আপুনি জংঘলত আছিল, এতিয়া আহি গাঁৱত আপুনি নাঙলত মুঠি ধৰিছে, কি কব, কেনেকুৱা লাগে প্ৰজন্ম কি কব? আচলতে খেতিটো মই জেলৰ পৰা ওলাই আহিয়ে মই খেতিত আৰম্ভ কৰিছোঁ। মই কৈছোঁ অলপ আগতে যে মই সৰিয়হ খেতি মই আহ্বান এনেদৰে জনাম যে আজিৰ সময়ত আমি কিছু কিছু ক্ষেত্ৰত আমাক নাঙলটো লাগে, গৰুহাল লাগে, মাটিডৰা মৈয়াই পেলাই যেতিয়া ৰোৱনীক আমি মাটিডৰা ৰুবলৈ দিম তেতিয়া আমাৰ গৰুহালৰ প্ৰয়োজন হয়, মৈখনৰ প্ৰয়োজন হয়। মই নতুন প্ৰজন্মক এটাই আহ্বান কৰিম, অসমৰ চুকে কোণে যিসকল নতুন প্ৰজন্ম আছে তেখেতসকলে কৃষিকৰ্মটোক ব্যৱসায় ভিত্তিত কৰিবলৈ লাগিব। আৰু আজিকালি চৰকাৰে যিখিনি সুবিধা দিছে, পাৱাৰ টিলাৰৰ পৰা ধৰি
ট্ৰেক্টৰৰ পৰা ধৰি অন্যান্য ধান মৰা মেচিনকে ধৰি আজিৰ ডেটত হয়তো আমি অসমত এতিয়া মাটি ৰুবলৈও আমাক দাৱনি নালাগে, এই ৰোৱনি নালাগে। গতিকে এই অসমৰ মাটিকেইডৰাত খেতিৰ যোগেদি যাতে কৃষি বিপ্লৱটো যাতে আৰম্ভ কৰে, কৃষিৰ যোগেদি যাতে আমি স্বাৱলম্বী হ'ব পাৰোঁ, তাকে মই আহ্বান কৰিছোঁ।